Hello friends, mau itu foto mana sih fancy bazar di nomor gate or di nomor gate hekon hari jikon apunan kalau jadi polder motor pernah ya bisa cross kuri ya tiro kalau ya hilang polisi jawab apa polisi jawab orang kalau pernah itu rasta kumai sih hei rasta tuh rasa foto man aru ini rasta tuh ya sih berarti ada tuh bikin elektronik or market kon mau bikin apa orang ke dekis ya kan kute elektronik or market ya aru asih aru mau dekoy asih orang kute market kon mau dekoy asih kalau jadi jaya orang ke fancy bazar apa kon di nomor gate rail line Friends, mau aja potongan wholesale market aku nih. Mana ya pura, gue notice tuh clean aja mana. Ya pura gue tuh notice tuh dasar mot clean aja, kini bawa kayak kulo pada kulo. So apa nih? Tuhan nangki ya. Yang mana tuh kan? Kau electric car maksimum bosto payah teh. So kami gue su arke kemana tuh kan sapa kan? So friends, আমি দে গৈছো ইনখন মার্কেট আৰু ভিতৰত গৈ দেখো আছো কি কি পাই এখন মার্কেটত এটা বৰ্তমান হোৱা এখন মার্কেটৰ ভিতৰত দেখিবলে পোৱা গৈছে এভৰিথিং পোৱা যায় এখন মার্কেটৰ ভিতৰত সুইচৰ পৰা লাইটৰ পৰা ফেন ইলেক্ট্ৰিকেল আইটেম এভৰিথিং তো আমি গৈ আছো ভিতৰ লৈকে এতিয়া চাও দেখোৰু গলিৰে আমি ভিতৰত সোমাই আছো এতিয়া এইবোৰ হল হোলসেল দোকান ইয়াৰ পৰা আপোনালোকে ক্ৰয় কৰিব পাৰে যিকোনো প্ৰকাৰৰ লাইট সুইচ ইলেক্ট্ৰনিক গেজেট ইত্যাদি সো ফ্ৰেণ্ডছ আপোনালোকে দেখুৱাই আছে মোৰ বিষয়ে দেখিছে সম্পূৰ্ণ হোলসেল মার্কেট ইলেক্ট্ৰনিকৰ আৰু এইফালেও আছে সো আপোনালোকে যদি বিচাৰে ইয়াৰ পৰা বস্তুবোৰ কিনি আপোনালোকে ব্যৱসায় আৰম্ভ কৰিব পাৰে যিসকল ইলেক্ট্ৰনিকৰ ব্যৱসায়ত ইণ্টাৰেষ্টেড হয় তেওঁলোকে আৰু ইলেক্ট্ৰনিকৰ সকলোবোৰ আইটেম পোৱা যায় এই মার্কেটখনত গেট নম্বৰ টু বেদিয়ৰ পৰা আহিলে আপুনি পুলিচ ৰিজাৰ্ভৰ সন্মুখেৰে সোমাই আহিব লাগিব আৰু যদি পুলিচ বজাৰৰ পৰা আহে গেট নম্বৰ টুৰে সোমাই আহিব লাগিব ইয়াতে ঠিক আছে এখন ওপৰত এখন হোলচেল মার্কেট আছে ইয়াতে ৱেৰ কেবল মিউজিক চিষ্টেম এভৰিথিং পোৱা যায় ইয়াতে আপোনালোকে ইয়াতে আহিলে পাব কমপ্লিট ইলেকট্ৰনিক সাউণ্ড সিষ্টেমৰ অকল সাউণ্ড সিষ্টেমে আছে ইয়াতে এণ্টাৰ ৰেঞ্জৰ ন দেখ ৰাও মার্কেট একবাৰ साउंड सिस्टम और मार्केट है तो तुम ये दिखे सब आपको बार तुम्हारे दिन दस হোলসেল না রিটেল কটে রিটেল না হোলসেল ইয়ার পর হোলসেল রিটেল দুটাই দুটাই করে না ওকে এইটো কানে এটা ভিডিওটা করি আছে হোলসেলের উপর
আপোনাক দেখুৱালো ইলেকট্ৰনিকৰ যিখন সাউণ্ড সিস্টেম মার্কেট কমপ্লিট সাউণ্ড সিস্টেম হেভি হেভি সাউণ্ড সিস্টেম এন্টায়াৰ সিস্টেম আছে জি সিস্টেমো লাগে যেনেকুৱা লাগে ডিজাইন গোটেই ব্লক পোৱা যাব ইয়াতে সো চাওঁ আৰু কি কি দেখুৱাব পাৰো আপোনালোকক সো ফ্ৰেণ্ডছ এইবোৰ দোকানত লাইট ফেন যিবোৰ ফাংচন কৰা লাইট লাগে সেইবোৰ পোৱা যায় সুইচ এভৰিথিং ঠিক আছে এইবোৰ ওয়্যাৰ পৰ্যন্ত এই গোটেইবোৰত কিমান ধৰণৰ ইলেক্ট্ৰনিক আইটেম আছে গোটেইবোৰৰ ইলেকট্ৰনিকৰ হোলচেল আৰু ৰিটেইল কৰা হয় এইবিলাকত আপোনালোকে আহিলে ইয়াৰ পৰা আপোনালোকৰ প্ৰয়োজনীয় গোটেইবোৰ বস্তু ইলেক্ট্ৰনিক পাই যাব ইয়াতে এই মাৰ্কেটখনতে বহুত ডাঙৰ মাৰ্কেট হয় এখন পুৰা হোলচেল এটা আছে কিয়া কিয়া আইটেম এটা আপোনালোকে ওয়্যাৰ সুইচ সব হয় না ওকে খালি মই মার্কেট কা এক ওভারভিউ লে রাও সো দেখো আলো মান ভিতর রত হোলসেল মার্কেট মার্কেটটোৰ নাম কি হ'ব হোলচেল আইটেমবোৰ সুইচ ওয়্যাৰ লাইট যি লাগে এভৰিথিং মোক খালি বাজারটো কৈ দিয়ক মই আজি গধূলি নাইবা কালিৰ ভিতৰত মই ল'ম তাৰমানে সব হৈ যাব তাৰমানে আপুনি অলপ কেপাচিটি দিয়ক আপুনি অলপ ভাল কেপাচিটিৰে দিয়ক যাতে বস্তুটো পিছলৈও কাম লাগে কামত লাগে অঁ সেইবিলাক থাকিব সেই হিচাপত দি দিয়ক আৰু এটা ছেট লাগে সো ফ্ৰেণ্ডছ মই চ'লাৰ লাইটৰ যিটো ছেট হয় সেইটোৰ ওপৰত মই এবাৰ চালোঁ কিমানমান বাজেট পৰে দেখিলোঁ যে টোটেল 7000 টকাত আহি যাব 7000 টকাৰ ভিতৰত পুৰা ছেটআপটো আহি যায় মিনিমাম ছেটআপটো মানে লাইট তিনি চাৰিটা লাইট জ্বলাব পাৰিব বাল্ব প্লাছ মোবাইল চাৰ্জিং পইণ্ট এভৰিথিং লৈ পেলাই চ' আপোনালোকক দেখুৱালো কমপ্লিট মাৰ্কেটখন কেনেকুৱা লাগিল আপোনালোকে জনাব আৰু যদি কিবা ইনফৰ্মেশ্যন লাগে ইয়াৰ বিষয়ে মোক কমেণ্ট কৰিব মই জনাম চ' এইখন আছিল সম্পূৰ্ণ ইলেক্ট্ৰনিক মাৰ্কেটখন য'ত আহিলে আপোনালোকে যি লাগে ইলেক্ট্ৰনিক গোটেইখিনি বস্তু ইয়াৰ পৰা কিনিব পাৰিব ইফালে হ'ল এটি ৰোডখন এখন পুলিচ ৰিজাৰ্ভ আৰু এইফালে আছে এটি ৰোড চ' ভিডিঅ'টো কেনেকুৱা লাগিলে আপোনালোকে কমেণ্ট কৰিব নাপাৰোঁ ভিডিঅ' ভাল লাগিল লাইক কৰিব শ্বেয়াৰ কৰিব আৰু যদি ছাবস্ক্ৰাইব কৰে ছাবস্ক্ৰাইব কৰি মোক ছাপৰ্ট কৰিব চ' এই ভিডিঅ'টো এটা সামৰিছোঁ থেংক ইউ